Welcome to Manifest Learning. আজিৰ সেশনটোত ইণ্ডিয়ান নেশ্যনেল গাইডৰ গুৰুত্বপূৰ্ণ কোৱেশ্যন আলোচনা কৰিম, যিবোৰ কোৱেশ্যন আপোনালোকৰ আগন্তুক অসম পুলিচ সাব ইন্সপেক্টৰ এ পি ইউ বি কনষ্টেবল বা আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টু বা আপোনালোকৰ যি এ পি এছ চিৰ চি চি ই প্ৰিলিমছ আহি আছে তাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, লগতে আপোনালোকৰ যিকোনো ধৰণৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এক্সামৰ কাৰণে সুবিধা হ'ব, কিয়নো যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে হিষ্ট্ৰী এটা গুৰুত্বপূৰ্ণ টপিক, গতিকে ইয়াৰ পৰা কোৱেশ্যন অহা দেখা যায়। আজিৰ এই ছেশ্যনটোত যিবোৰ কুৱেশ্যন আলোচনা কৰিম সেই কুৱেশ্যনসমূহ অলৰেডি বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত অহা দেখা গৈছে, গতিকে এই কুৱেশ্যনসমূহ আপোনালোকৰ আগন্তুক যিবোৰ এক্সাম আছে সেই এক্সামবোৰতো ৰিপিট হ'ব বুলি আশা কৰিব পাৰি, গতিকে সেই কুৱেশ্যনসমূহ আমি চাই ল'ব লওক। আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু উইন নবেল পিচ প্ৰাইজ, শান্তি নবেল বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল সেইটো সুধিছে। অপশ্যন এ মাদাৰ টেৰেছা, অপশ্যন বি ৰীতা ফাৰিয়া, অপশ্যন চি চাৰ্লা থাকৰাল আৰু অপশ্যন ডি আছে ভায়লেট আলফা। গতিকে ইয়াৰ শুদ্ধ উত্তৰ বা অপশ্যন নম্বৰ এ যিটো দি আছে মাদাৰ টেৰেছা। মাদাৰ টেৰেছা আছিল প্ৰথমগৰাকী যিয়ে নবেল পিচ নবেল প্ৰাইজ পাবলৈ সক্ষম আছিল, অৰ্থাৎ শান্তি নবেল বঁটা। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট উমেন জাজ অৱ দ্য চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশ কোন আছিল সেইটো সুধিছে। অপশ্যন এ সৰোজিনী নাইডু, অপশ্যন বি বীণা দাস, অপশ্যন চি ধ্ৰুৱা বেনাৰ্জী আৰু অপশ্যন ডি আছে মীৰা চাহেব ফাতিমা বিবি। গতিকে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি যিটো দি আছে মীৰা চাহেব ফাতিমা বিবি, তেওঁ আছিল প্ৰথমগৰাকী চুপ্ৰিম কোৰ্টৰ জাজ, প্ৰথম মহিলা জাজ। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট উমেন ইউনিয়ন হেল্থ মিনিষ্টাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মহিলা কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী কোন আছিল সেইটো সুধিছে। অপশ্যন এ কিৰণ বেদী, অপশ্যন বি মীৰা কুমাৰ, অপশ্যন চি অৰুন্ধতী ৰয় আৰু অপশ্যন ডি দি আছে ৰাজকুমাৰী অমৃত কৌৰ। গতিকে ভাৰতৰ প্ৰথমগৰাকী মহিলা কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী আছিল অপশ্যন নম্বৰ ডি যিটো দি আছে ৰাজকুমাৰী অমৃত কৌৰ, এইটো হ'ব শুদ্ধ উত্তৰ। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট উমেন আই পি এছ অফিচাৰ অৱ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মহিলা আই পি এছ বিষয়া কোন আছিল সেইটো সুধিছে। অপশ্যন এ পাৰুল দাস, অপশ্যন বি কিৰণ বেদী, অপশ্যন চি মীৰা কুমাৰ আৰু অপশ্যন ডি দি আছে অৰুন্ধতী ৰয়। গতিকে ভাৰতৰ প্ৰথমগৰাকী মহিলা আই পি এছ অফিচাৰ আছিল অপশ্যন নম্বৰ বি যিটো দি আছে কিৰণ বেদী, এই কিৰণ বেদী হ'ব শুদ্ধ উত্তৰ। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট উমেন চিফ মিনিষ্টাৰ অফ এ ষ্টেট, ভাৰতৰ যিকোনো এখন ৰাজ্যৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী হ'বলৈ কোনে সক্ষম আছিল সেইটো সুধিছে। অপশ্যন এ মীৰা চাহেব ফাতিমা বিবি, অপশ্যন বি ৰাজকুমাৰী অমৃত কৌৰ, অপশ্যন চি সুচেতা কৃপলানী আৰু অপশ্যন ডি আছে সুস্মিতা সেন। গতিকে ভাৰতবৰ্ষৰ যিকোনো এখন ৰাজ্যৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল, অপশ্যন নম্বৰ চি যিটো দি আছে সুচেতা কৃপলানী। গতিকে অপশ্যন চিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ, সুচেতা কৃপলানী। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট উমেন প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল সেইটো সুধিছে। অপশ্যন এ সৰোজিনী নাইডু, অপশ্যন বি এনি বেচন্ত, অপশ্যন চি প্ৰতিভা পাটিল আৰু অপশ্যন ডি আছে ইন্দিৰা গান্ধী। গতিকে ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰেচিডেণ্ট আছিল অপশ্যন নম্বৰ চি যিটো দি আছে প্ৰতিভা পাটিল, গতিকে প্ৰতিভা পাটিল হ'ব ইয়াৰ শুদ্ধ উত্তৰ। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট এণ্ড অনলি উমেন ৰুলাৰ অৱ ইণ্ডিয়ান হিষ্ট্ৰী, ভাৰতবৰ্ষৰ ইতিহাসত প্ৰথম আৰু একমাত্ৰ নাৰী শাসক কোন আছিল সেইটো সুধিছে। অপশ্যন এ ৰাজিয়া চুলতানা, অপশ্যন বি বানু বেগম, অপশ্যন চি ৰীতা ফৰিয়া আৰু অপশ্যন ডি আছে মেহৰুন ইচ্ছা। গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ যিটো দি আছে ৰাজিয়া চুলতানা। ৰাজিয়া চুলতানা আছিল ভাৰতবৰ্ষৰ ইতিহাসৰ একমাত্ৰ নাৰী শাসক, গতিকে অপশ্যন এ হ'ব ইয়াৰ শুদ্ধ উত্তৰ। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু ছুইম এক্ৰছ ইংলিছ চেনেল, ইংৰাজী চেনেলৰ ওপৰেৰে সাঁতুৰি পাৰ হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল সেইটো সুধিছে। অপশ্যন এ বাচেন্দ্ৰি পাল, অপশ্যন বি সন্তোষ যাদৱ, অপশ্যন চি আৰতি সাহা আৰু অপশ্যন ডি আছে আশাপূৰ্ণা দেৱী। গতিকে ইংলিছ চেনেল সাঁতুৰি পাৰ হোৱা প্ৰথমগৰাকী মহিলা আছিল অপশ্যন নম্বৰ চি যিটো দি আছে আৰতি সাহা, এই আৰতি সাহা হ'ব ইয়াৰ শুদ্ধ উত্তৰ। গতিকে অপশ্যন চি শুদ্ধ উত্তৰ এইটো প্ৰশ্নৰ। নেক্সট, হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল ৰিচিপিয়েণ্ট অফ সাহিত্য একাডেমি এৱাৰ্ড, সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল সেইটো সুধিছে। অপশ্যন এ ৰীণা কৌশল, ऑप्शन बी अमृता प्रीतम, ऑप्शन सी नार्गिस और ऑप्शन डी से देविका रानी। गए साहित्य अकाडेमी बता लाभ कर प्रथमगढ़ महिला है ऑप्शन नम्बर बी जी अमृता प्रीतम। अमृता प्रीतम हम यार शुद्ध उत्तर। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट इंडियन वुमेन टू बिकाम मिस यूनिवर्स। मिस यूनिवर्स हमें सक्षम प्रथमगढ़ भारतीय महिला कौन आसे। ऑप्शन ए अमृता कौर, ऑप्शन बी आशापूर्णा देवी, ऑप्शन सी सुष्मिता सेन और ऑप्शन डी आसे अरुंधति रॉय। गए मिस यूनिवर्स हमें सक्षम हुआ प्रथमगढ़ महिला हल ऑप्शन नम्बर सी जी आसे सुष्मिता सेन। सुष्मिता सेन हम यार शुद्ध उत्तर। गए ऑप्शन सी उल बी द करेक्ट आन्सार। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट वुमेन प्रेसिडेंट ऑफ आईएनसी। आईएनसी मीन्स इंडियन नेशनल कांग्रेस। भारतीय जातीय कांग्रेस प्रथमगढ़ महिला प्रेसिडेंट कौन आसे। ऑप्शन ए किरण बेदी, ऑप्शन बी एनी बेसांत, ऑप्शन सी अरुंधति रॉय और ऑप्शन डी आसे इंदिरा गांधी। गए इंडियन नेशनल कांग्रेस प्रथमगढ़ महिला प्रेसिडेंट आसिल ऑप्शन नम्बर बी जी आसे एनी बेसांत। एनी बेसांत हम यार शुद्ध उत्तर। और प्रथम भारतीय आसिल जे इंडियन नेशनल कांग्रेस प्रथम भारतीय महिला प्रेसिडेंट कौन आसिल हम सरोजिनी नायडू। नेक्स्ट हू वाज द फार्ष्ट इंडियन वुमेन टू गेट अशोक चक्र। अशोक चक्र बटा लाभ कर प्रथमगढ़ भारतीय महिला कौन आसे। ऑप्शन ए विजयलक्ष्मी पंडित, ऑप्शन बी सुचेता कृपलानी, ऑप्शन सी मादार टेरेसा और ऑप्शन डी आसे कमलेश कुमारी। गए प्रथम अशोक चक्र लाभ कर प्रथमगढ़ भारतीय महिला हल ऑप्शन डी जी आसे कमलेश कुमारी। कमलेश कुमारी हम शुद्ध उत्तर। गए ऑप्शन डी प्रश्न शुद्ध उत्तर। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट इंडियन वुमेन एम्बेसडर एट यूनाइटेड नेशन। राष्ट्रसंघत भारत प्रथम महिला राष्ट्रदूत कौन आसे। ऑप्शन ए विजयलक्ष्मी पंडित, ऑप्शन बी सुचेता कृपलानी, ऑप्शन सी मादार टेरेसा और ऑप्शन डी आसे नीरजा भानोत। गए यूनाइटेड नेशनर फर्म आसिल 1945 सन 24 अक्टोबर और 24 अक्टोबर तारीख तो राष्ट्रसंघ दिवस हिसाब पालन करा है। गए राष्ट्रसंघ प्रथम महिला राष्ट्रदूत आसिल ऑप्शन ए डी आसे विजयलक्ष्मी पंडित। ए विजयलक्ष्मी पंडित हम यार शुद्ध उत्तर। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट इंडियन वुमेन टू क्लाइम माउंट एवरेस्ट। माउंट एवरेस्ट आरोहण कर प्रथमगढ़ भारतीय महिला कौन आसे। ऑप्शन ए एडमंड हिलारी, ऑप्शन बी तेनजिंग नोर्गे, ऑप्शन सी बोथ ए एंड बी और ऑप्शन डी आसे बाचेन्द्री पाल। गए माउंट एवरेस्ट क्लाइम कर प्रथमगढ़ भारतीय महिला आसिल ऑप्शन नम्बर डी जी आसे बाचेन्द्री पाल। बाचेन्द्री पाल हम यार शुद्ध उत्तर। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट फीमेल सेशन जज। प्रथमगढ़ फीमेल सेशन जज कौन आसे। ऑप्शन ए विजयलक्ष्मी पंडित, ऑप्शन बी लीला सेठ, ऑप्शन सी शाहनु देवी और ऑप्शन डी आसे अन्ना चंदे। गए प्रथमगढ़ महिला सेशन जज आसिल ऑप्शन नम्बर डी जी आसे अन्ना चंदे। अन्ना चंदे हम यार शुद्ध उत्तर। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट फीमेल अनार्स ग्रेजुएट। प्रथम महिला अनार्स ग्रेजुएट कौन आसे। ऑप्शन ए कदम्बिनी गांगुली, ऑप्शन बी चंद्रमुखी बसु, ऑप्शन सी कामिनी रॉय और ऑप्शन डी आसे बोथ ए एंड बी। गए यार शुद्ध उत्तर हम ऑप्शन नम्बर सी जी आसे कामिनी रॉय। कामिनी रॉय आसिल प्रथमगढ़ अनार्स ग्रेजुएट अर्थात मेजर लै ग्रेजुएशन कमप्लीट कर प्रथमगढ़ महिला। गए ऑप्शन सी हम यार शुद्ध उत्तर। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट फीमेल ग्रेजुएट। आगे पाल अनार्स ग्रेजुएट कौन आसिल। एबार नेक्स्ट यू क्वेश्चन पाल ग्रेजुएट प्रथम ग्रेजुएट कौन आसिल। इतना अनार्स धरी दिया ना। गए ऑप्शन ए कदम्बिनी गांगुली, ऑप्शन बी चंद्रमुखी बसु, ऑप्शन सी कामिनी रॉय और ऑप्शन डी आसे बोथ ए एंड बी। गए यार शुद्ध उत्तर हम ऑप्शन नम्बर डी जी आसे बोथ ए एंड बी अर्थात कदम्बिनी गांगुली और चंद्रमुखी बसु ये दुजने आसिल प्रथमगढ़ महिला ग्रेजुएट। परवर्ती क्वेश्चन आगे हू वाज द फार्ष्ट इंडियन वुमेन टू क्लाइम माउंट एवरेस्ट ट्वाइस। माउंट एवरेस्ट दुबारक आरोहण कर प्रथमगढ़ भारतीय महिला कौन आसे। দুবার। আর প্রথম পালো যে বাচেন্দ্ৰী পাল আছিল প্ৰথমগৰাকী মহিলা যিয়ে মাউণ্ট এভাৰেষ্ট বগাইছিল, কিন্তু মাউণ্ট এভাৰেষ্ট দুবাৰকৈ বগাবলৈ সক্ষম কোন হৈছিল সেইটো দিছে। অপশ্যন এ বাচেন্দ্ৰী পাল, অপশ্যন বি মিছ ৰীতা ফৰিয়া, অপশ্যন চি সন্তোষ যাদৱ আৰু অপশ্যন ডি দিছে ধ্ৰুবা বেনাৰ্জী। গতিকে শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি যিটো দিছে সন্তোষ যাদৱ। এই সন্তোষ যাদৱ আছিল প্ৰথমগৰাকী মহিলা যিয়ে মাউণ্ট এভাৰেষ্ট দুবাৰকৈ বগাবলৈ সক্ষম হৈছিল। পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন্স গভৰ্ণৰ অফ ইণ্ডিয়া? ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন আছিলে সেইটো সুধিছে। অপশ্যন এ সৰোজিনী নাইডু, অপশ্যন বি এনি বেচাণ্ট, অপশ্যন চি প্ৰতিভা পাটিল আৰু অপশ্যন ডি ডি আছে ইন্দিৰা গান্ধী। গতিকে ভাৰতৰ প্ৰথমগৰাকী মহিলা গভৰ্ণৰ আছিল অপশ্যন নম্বৰ এ যিটো দি আছে সৰোজিনী নাইডু। সৰোজিনী নাইডু হ'ব ইয়াৰ শুদ্ধ উত্তৰ। যদিহে আপোনালোকৰ কিবা মোক সুধিব লগা থকা তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব, ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, তাত গৈ মোক ইণ্ডিভিজুৱেলি মেছেজ দিব পাৰে। Next, who was the first Indian to become ICS officer? ICS officer হ'বলৈ সক্ষম প্ৰথমগৰাকী ভাৰতীয় কোন আছিল সেইটো সুধিছে। অপশ্যন এ পাৰুল দাস, অপশ্যন বি সত্যেন্দ্ৰনাথ টেগৰ, অপশ্যন চি কিৰণ বেদী আৰু অপশ্যন ডি ডি আছে নগেন্দ্ৰ সিং। গতিকে ভাৰতৰ প্ৰথমগৰাকী ICS অফিচাৰ আছিল অপশ্যন নম্বৰ বি যিটো দি আছে সত্যেন্দ্ৰনাথ টেগৰ। গতিকে সত্যেন্দ্ৰনাথ টেগৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰ। গতিকে ভিডিঅ'টো এইখিনি আছিল। যদি ভাল লাগিছে লাইক কৰিব, বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।